নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি PGCILত ওলোৱা 800 পদৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। PGCIL হ'ল পাৱাৰ গ্ৰিড কৰ্পোৰেশ্যন অফ ইণ্ডিয়া লিমিটেড। পাৱাৰ গ্ৰিড কৰ্পোৰেশ্যন অফ ইণ্ডিয়া লিমিটেডত খালী হৈছে 800 পদ। এই পদসমূহৰ বাবে বিশেষকৈ কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। Post name Field Engineer and Supervisor. Vacancies হ'ল 800. Salary pay scale degree rupees 30,000. Diploma হ'লে 23,000. Job location all over India. Last date to apply December 11. Mode of apply online. Category হ'ল Power Grid Recruitment 2022. Official website to আপোনালোকে চাই লওক powergrid.in. এপ্লিকেশ্যন ফিজ হ'ল জেনেৰেল OBC EWSৰ বাবে ফৰ ফিল্ড ইঞ্জিনিয়াৰ পদৰ বাবে 400, জেনেৰেল OBC EWS ফৰ ফিল্ড ছুপাৰভাইজাৰ পদৰ বাবে 300, SC ST PH ESMৰ বাবে ফিজ নাই আৰু পে'মেণ্ট মোড হ'ল অনলাইন। ইম্পৰ্টেণ্ট ডেটখিনি চাই লওক। এপ্লাই ষ্টাৰ্ট হ'ব নৱেম্বৰ 21, 2022 অৰ্থাৎ 21 নৱেম্বৰৰ পৰা অনলাইন আৰম্ভ হ'ব। লাষ্ট ডেট হ'ব ডিচেম্বৰ 11, 2022। এক্সাম ডেট পিছত নটিফাই কৰা হ'ব। কোৱালিফিকেশ্যন আৰু পোষ্ট নেম ভেকেঞ্চি আপোনালোকে চাই লওক। ফিল্ড ইঞ্জিনিয়াৰৰ ভেকেঞ্চি আছে 50। কোৱালিফিকেশ্যন লাগিব BTech ইন ইলেক্ট্ৰিকেল এণ্ড 1 year এক্সপিৰিয়েঞ্চ। নেক্সট আহিলে ফিল্ড ইঞ্জিনিয়াৰ 15 ভেকেঞ্চি আৰু কোৱালিফিকেশ্যন হ'ল BTech ইন ECE 1 year এক্সপিৰিয়েঞ্চ। ফিল্ড ইঞ্জিনিয়াৰ IT 15 BTech ইন CS বা IT 1 year এক্সপিৰিয়েঞ্চ। নেক্সট আহিলে ফিল্ড ছুপাৰভাইজাৰ ইলেক্ট্ৰিকেল 480 পোষ্ট আছে। ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং 1 year এক্সপিৰিয়েঞ্চ। ফিল্ড ছুপাৰভাইজাৰ 240 ডিপ্ল'মা ইন ECE ইঞ্জিনিয়াৰিং এণ্ড 1 year এক্সপিৰিয়েঞ্চ। কুৱেশ্যন প্ৰচেছ হ'ব ৰিটন এক্সাম 15 কুৱেশ্যন থাকিব টেকনিকেল আৰু 25 কুৱেশ্যন থাকিব এপ্টিটিউডৰ। ইণ্টাৰভিউ হ'ব অনলি ফৰ ফিল্ড ইঞ্জিনিয়াৰ পষ্ট। ফিল্ড ইঞ্জিনিয়াৰ পষ্টৰ বাবে ইণ্টাৰভিউ হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন, মেডিকেল এক্সামিনেশ্যন এইখিনি হ'ব। পে' স্কেল আপোনালোকে চাওক। ফিল্ড ইঞ্জিনিয়াৰৰ 30,000ৰ পৰা 1,20,000 আৰু ফিল্ড ছুপাৰভাইজাৰৰ 23,000ৰ পৰা 1,05,000 হ'ল পে' স্কেল। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব? যিহেতু এপ্লাই 21 নৱেম্বৰৰ পৰা হ'ব, গতিকে PGCILৰ যিটো ৱেবছাইট মই আপোনালোকক দিছোঁ সেই ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু সম্পূৰ্ণ নটিফিকেশ্যনখন ডেছক্ৰিপশ্যন বক্সৰ লিংকত দিয়া থাকিব। তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ ইমানখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।